নমস্কাৰ। পাঠ কৰিবলৈ লোৱা কবিতাটিৰ শিৰোনাম বিফল প্ৰেম। কথা অৰ্ণৱ কটকী। পাঠ দীপিকা ৰাজকোঁৱৰ। বুকুখন বিষাই গ'ল আকৌ আপুনি দিয়া সেই পুৰণা প্ৰেমৰ বিষ মনত পৰি। শুকাবলৈ লোৱা ঘাঁডোখৰ খুচৰি থাকি আপুনি কি ভাল পায়? প্ৰেম নামৰ জ্বলা জুইকুৰাত পুনৰ এবাৰ নিজক জ্বলাব মন নাই। ঢাকি ৰাখিব খোজো মই আপোনাৰ নামৰ সেই বিশেষ কলিজাৰ ঘাঁটুকুৰা। উমি উমি জ্বলি থকা তুহ জুইৰ দৰে জ্বলি জ্বলি শেষ নোহোৱা কলিজাৰ জুইকুৰা। মৰমৰ কিনকিনীয়া বৰষুণ ঢালি দিয়া চলেৰে কাষ চাপি অহাৰ পুনৰাই চেষ্টা নকৰিব আপুনি। আবেগৰ ঘিউ ঢালি জ্বলাবলৈ কলিজাৰ জুই। বুকুৰ বিষটো সহি সামৰি ল'ব পৰা হৈছো মই। আপোনাৰ নামৰ এই প্ৰেমৰ বিষ ৰাখি থওঁ মনৰ মাজত আজীৱন। আপোনাৰ প্ৰেম নামৰ নাটকখনৰ সংলাপৰ প্ৰলাপবোৰ তেজে লিখা ডায়েৰীৰ প্ৰতিটো পৃষ্ঠাত সজীৱ কৰি ৰাখিম আপোনাৰ মোৰ স্মৃতিবিলাক। ফুলি মৰহিল মৰম নামৰ ৰঙা গোলাপৰে কলি। বুকু বিষ সাৱটি সযতনে আপোনাক মনত ৰাখিম। বিফল প্ৰেমকে মোৰ প্ৰাপ্য বুলি ভাবি।